নমস্কাৰ এভৰিৱান আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল জিবি এন আছাম ইতিমধ্যে আপোনালোকৰ বাবে এটা মই ভিডিঅ' দিছিলোঁ ডিটেইলছ ভিডিঅ' এটা দিছিলোঁ ডি ডাব্লিউৰ ফালৰ পৰা যি এখন অফিচিয়েল ন এডভাৰটাইজমেণ্ট আহিছিল পঁয়ত্ৰিছ হাজাৰ এশ তেত্ৰিছটা ৰেগুলাৰ এল পি ইউ পি শিক্ষক পদৰ বাবে আৰু তাত কোনে এপ্লাই কৰিব পাৰিব কাৰ বাবে হয় সেই এডভাৰটাইজমেণ্টখন গোটেইখিনি এটা ভিডিঅ'ত মই কৈছিলোঁ আপোনালোকে নিশ্চয় বহুতেই ভিডিঅ'টো চাইছে যদি চোৱা নাই চাব পাৰে ষ্টেট পুল আৰু এছ এছ এৰ অধীনত কৰ্মৰত যিখিনি কণ্ট্ৰেকচুৱেল শিক্ষক আছে তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণৰ বাবে এটা বিশেষ ৰিক্ৰুইটমেণ্ট প্ৰচেছৰ ব্যৱস্থা কৰিছিল তাৰ বাবে এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাইছিল তাত কিছুমান ৰিকুইটমেণ্টৰ বাবে কিছুমান কণ্ডিশ্যন দিয়া হৈছিল মানে কোনে এপ্লাই কৰিব পাৰিব কিমান চাকৰিৰ কিমান বছৰ হ'লে এপ্লাই কৰিব পাৰিব এনেকুৱা ধৰণৰ বহুখিনি পইণ্ট তাত দিয়া হৈছিল কিন্তু বহুতৰে হয়তো সেই পইণ্টখিনিত বহুতৰ হয়তো সন্তুষ্টি সন্তুষ্ট নহয় বহুত হয়তো বহুত শিক্ষক কণ্ট্ৰেকচুৱেল শিক্ষক সেইবাবে কিছুসংখ্যক কণ্ট্ৰেকচুৱেল শিক্ষক আপোনাৰ উচ্চ ন্যায়ালয়ৰ ওচৰ চাপিছে আৰু উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু কৰিছে এই বিষয় এই যি এডভাৰটাইজমেণ্ট প্ৰকাশ পাইছে এই এডভাৰটাইজমেণ্টৰ ওপৰত আৰু উচ্চ ন্যায়ালয়ে এতিয়া এই বিজ্ঞাপনৰ ক্ষেত্ৰত স্থগিতাদেশ জাৰি কৰিছে আৰু এই খবৰটো মই আজি লাভ কৰিছোঁ আপোনালোকৰ বহুতেই মোলে হোৱাটছআপ কৰিছে হোৱাটছআপত যিখন গ্ৰাফিক্স এন ডি টুৱেণ্টি ফ'ৰৰ যিখন গ্ৰাফিক্স মই ভিডিঅ'টোৰ স্ক্ৰীণত বাৰু লগাই দিছোঁ সেই গ্ৰাফিকছখন মোক দিছে ময়ো চাইছোঁ বাৰু ফেচবুক পেজত গৈ পেলাই এন ডি টুৱেণ্টি ফ'ৰৰ গ্ৰাফিকছখন পাইছোঁ সেই সম্পৰ্কত বাতৰি পাইছোঁ এই স্থগিতাদেশ যি দিয়া হৈছে এই পাৰ্টিকুলাৰ বিজ্ঞাপনক লৈ পেলাই এতিয়া যিহেতু স্থগিতাদেশ দিছে আমি পৰৱৰ্তী শুনানিৰ বাবে ৱেইট কৰিব লাগিব নেক্সট হিয়াৰিং ডেট কেতিয়া দিয়ে তাত কেনেকুৱা ধৰণৰ ডিচিজন লোৱা হয় সেই সম্পৰ্কত কেছ ষ্টেটাছ কি আহে আমি পৰৱৰ্তী শুনানিলৈকে ৱেইট কৰিব লাগিব তেতিয়া আমি সকলোখিনি কথা গম পাম কিন্তু এতিয়ালৈকে মই মোৰ হাতত কোনো ধৰণৰ আপোনাৰ এই যিটো খবৰ মই পাইছোঁ স্থগিতাদেশ দিয়া সম্পৰ্কত বিজ্ঞাপনখনক লৈ এই সম্পৰ্কত কিন্তু মই ক'ৰ্টৰ ফালৰ পৰা কোনো ধৰণৰ কপি বা তেনেকুৱা পোৱা নাই কাৰণ মোৰ হাতত কেচ নাম্বাৰ যিটো হয় সেই কেচ নাম্বাৰটো এতিয়ালৈকে আহি পৰা নাই বা মই পোৱা নাই এতিয়ালৈকে আপোনালোকৰ যদি কোনোবাই এই ভিডিঅ'টো চাই থকা যদি কোনোবাই আপোনালোকৰ তাত যদি কেচ নাম্বাৰ আছে তেনেহ'লে মোক আপোনালোকে প্ৰেৰণ কৰিব পাৰে এই ভিডিঅ'টোৰ কমেণ্ট বক্সটো প্ৰেৰণ কৰিব পাৰে নতুবা আপোনালোকে আমাৰ যিটো টেলিগ্ৰাম চেনেল আছে তাত আপোনালোকে মোক প্ৰাইভেটলিয়েই হওক বা টেলিগ্ৰাম চেনেলটোতেই হওক আপোনালোকে মোক দিব পাৰে প্ৰাইভেটলিও দিব পাৰে টেলিগ্ৰামত মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত টেলিগ্ৰাম চেনেলটোৰ লিংক দি দিম তাত আপোনালোকে জইন হৈ ল'ব আৰু যদি আপোনালোকৰ তাত আছে বাৰু দি দিব আপোনালোকে কেছ কেচৰ মানে নাম্বাৰটো মই চাই দিম যে হিয়াৰিং ডেট নেক্সট কেতিয়া দিছে বা কেছৰ আপডেট কি হয় আৰু কি কি কথা এই মানে পাৰ্টিকুলাৰ এই কেচটোৰ লগত জড়িত আছে ষ্টগিত যে দিছে আৰু কি কি কথা ইনক্লুড হৈ আছে কিহৰ কাৰণে দিছে ষ্টগিতেক সেই গোটেইখিনি কথা আমি জানিব পাৰিম আৰু পৰৱৰ্তী সময়ত আপোনালোকক মই ভিডিঅ' কৰি দিব পাৰিম যদি লাগে সেইখিনি আপোনালোকে কমেণ্ট কৰি জনাব বা টেলিগ্ৰামত দিব পাৰে আৰু ইয়াতে কেইটামান ইম্পৰ্টেণ্ট পইণ্ট দিছে বেতন সুৰক্ষাৰ সম সন্দৰ্ভত বিজ্ঞাপনত কোনো ধৰণৰ স্পষ্টতা নাছিল বুলি কৈছে চেলাৰীৰ ক্ষেত্ৰত তাৰপিছত আৰু সময় সাপেক্ষে নিযুক্তিৰ ক্ষেত্ৰত নিশ্চয়তা নাছিল বুলি কৈছে এনেকুৱা ধৰণৰ বহুখিনি বিষয়ক লৈ পেলাই একাংশ কণ্ট্ৰেকচুৱেল শিক্ষকে হাই কৰ্টৰ ওচৰ চাপিছে আৰু হাই কৰ্টত গোচৰ ৰুজু কৰিছে আৰু সেইকাৰণে আপোনাৰ উভয় পক্ষৰ শুনানিৰ অন্তত উচ্চ ন্যায়ালয়ে আপোনাৰ স্থগিতাদেশ জাৰি কৰিছে এই বিজ্ঞাপনখনক লৈ পেলাই গতিকে এইখিনি আপডেট আছিলে মই ভাল খবৰ নে বেয়া খবৰ সেইটো ক'বলৈ নাযাওঁ কাৰণ যিসকলে কেছ দিছে তেওঁলোকে হয়তো কিবা এটা বেটাৰৰ কাৰণে দিছে গতিকে তেওঁলোকৰ কাৰণে হয়তো ভাল হ'ব কিন্তু যিসকলে ভাবিছে যে মই মানে এজনে কণ্ট্ৰেকচুৱেল শিক্ষকৰ পৰা ৰেগুলাৰাইজ হ'ম এই ৰিক্ৰুইটমেণ্ট ড্ৰাইভটোৰ জৰিয়তে তেওঁলোকৰ বাবে হয়তো অলপ বেয়া খবৰ হ'ব পাৰে কাৰণ এই যিটো যিহেতু আপোনাৰ ষ্টে' অৰ্ডাৰ আহিছে এই বিজ্ঞাপনখনক লৈ পেলাই বা গোটেই নিযুক্তি প্ৰক্ৰিয়াটোক লৈ পেলাই হোৱাতটো হ'ব কিন্তু দেৰি হ'ব কেতিয়া হয় তাৰ নিশ্চয়তা নাই যিহেতু হাই কৰ্টৰ গোচৰটো ৰুজু হৈছে গতিকে কথাবোৰ তেনেকুৱা ধৰণৰ গতিকে মই ভাল বুলিও নকওঁ বেয়া বুলিও নকওঁ গোটেইখিনি আপোনালোকৰ হাতত মই এৰি দিছোঁ আপোনালোকে কি আপোনালোকৰ মতামত কি এই পাৰ্টিকুলাৰ খবৰটোক লৈ পেলাই আপোনালোকে কমেণ্ট বক্স আছে কমেণ্ট বক্সত আপোনালোকৰ ৰায়খিনি নিশ্চয় দিব তাৰ লগতে কেচ নাম্বাৰটো যদি এতিয়ালৈকে জানিছে কমেণ্ট কৰি নিশ্চয় জনাব আপোনালোকৰ বহুতেই আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব মই ভাবোঁ সকলোৱে এই খবৰটো জানক বহুতে হয়তো গম পাইছে কিন্তু যিসকলে গম পোৱা নাই তেওঁলোকৰ ওচৰতো আমাৰ এই ভিডিঅ'টো আমাৰ এই চেনেলৰ জৰিয়তে তেওঁলোকৰ ওচৰতো গৈ পাওক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আপ আপকামিং আপডেটসমূহ আপোনালোকৰ বাবে আনিম এই পাৰ্টিকুলাৰ ৰিক্ৰুইটমেণ্টটো সম্পৰ্কতো আনিম আৰু আন আন ৰিক্ৰুইটমেণ্ট সম্পৰ্কতো খবৰসমূহ আপোনালোকৰ বাবে আনোৱেই আৰু আনি গৈ থাকিম পৰৱৰ্তী সময়ত গতিকে তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব গতিকে আজিলৈ ইমানেই লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈ ধন্যবাদ নমস্কাৰ